তোরে পিছরে বহুত লাগি গৈছে লিগাং তো হয় নেকি এখানে বাহিরা বাহিরে আজি লাগিছে মানে আজি আকো বাহিরত উলাই আনিছো জাস হাগি উলাইছিলে ইয়ার পা এ ভাইদি রাহি গল নহয় মরমৰ ভাইদি নমস্কার মানে আমাৰ সবতকে মরমৰ ভাইদি হ্যালো ফ্রেন্ডস নতুন এটা ভিডিও লৈ ওয়েলকাম জনাইছো এটা মই গইলো ডেন্সার ভাইটা ডেন্সার ভাই নিমন্ত্রণ দিছিলে তো এটা গইলো সময় অলমোস্ট বহুত দেরি হৈ গৈছে ভিডিও এলো চাই থাকিব A few minutes later. Hey, dancer, how are you going? Dancer, bhai. Namaskar. Hey, bhai, how are you? Hey, mane amar mane videographer aur photographer. Yo. Lígang. Abisot, hey, bhai. Mahe ahi pai moja ke eta bohilam. Le roise aji. Aitu mur karone niki. Bobo double double. To bohiloise moja ke. Bobo. Tar bisot bhal lagise. আজিয়ে মিলিব পিছত যোৱা কালি পিন্ধিব লাগিছিলে কিন্তু যোৱা কালি পিন্ধা নাই আজিয়ে পিন্ধিছে মোক কালি কিবা কাৰণ আছিলে নেকি মন ভৰত আছিলে নেকি কালি ভিতৰে ভিতৰে বহুত লাগি গৈছে লিগাংটো হয় নেকি এইকাৰণে বাহিৰা বাহিৰা আজি লাগিছে মানে আজি আকৌ বাহিৰত উলাই আনিছো তো আহি পালো আহি পাই এতিয়া অলপ ৰেষ্ট লৈছো তো যিমান পাৰো সোনকালে যাব লাগিব মাহঁতে তাতে আছে তো মাহঁতক লৈ যাব লাগিবগে তো এতিয়া অলপ খাই যাবি কি আৰু নহ'লে নোখোৱাকে যাম বুলি ভাবি আছে গম পাইছো মানে একচুৱেলি কি হয় ন পেটটো ফুল হৈ আছে সেইকাৰণে অলপ খাই যাবলৈ কৈছো মানে কেলেকি একচুৱেলি মানে খোৱাবটো ডাঙৰ কথা নহয় ড্ৰাইভ কৰাটো মেইন ন কিন্তু মানে যিমান হলে মানে আপং বুলি ক'লে অকমান হলে নিচাটো লাগে তো অকমান অকমান খাই জাস্ট মানে নিয়মত খাই মানে ঘৰলৈ উভতি যাব লাগে যিহেতু খোৱা বোৱা কৰিলো খোৱা বোৱা কৰাৰ পাছত এতিয়া যাব লৈছোগে আৰু কাৰণ অলপ এনেহা এনেহা পৰিছে আৰু সেইকাৰণে ফ্লেচ লাইট লগাই ভিডিঅ' কৰি আছো যিহেতু গাঁৱলৈ যাব নোৱাৰিম আৰু আজি তো মানে আলহী আহিব ঘৰত সি মানে মোৰ মানে বেটছমেট যিহেতু মোতকৈ ডাঙৰ হয় মোতকৈ দাদা হয় হলেও মানে মানে মোৰ মোৰ ফ্ৰেণ্ড আৰু বহুত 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 ভাল ফ্ৰেণ্ড এতিয়া বজাৰলৈ গৈলো ভিডিঅ' এনেকৈ চাই থাকিব তাৰপৰা আহোঁতে জাষ্ট ভাবিলোঁ ভাই আৰু ঘৰ আহিলোঁ মিথুন ভাইৰ ঘৰত যিহেতু মই আপোনালোকে চিনি পাই চাগে মিথুনক যিহেতু দেখিছে আপোনালোকে আগৰ ভিডিঅ'ত তো এতিয়া মই ভাই দাদাত ইয়াত এপাক এপাক সোমাই যাওঁগৈ কাৰণ কাইলৈ মই আকৌ গাঁৱত গ'লে সময় নাপাব পাৰোঁগৈতো তো সেইকাৰণে ভাইৰ ঘৰলৈ আহিলোঁ আহিলোঁ আহি পাই এইয়া চাওক এইয়া মিথুন ভাই এইটো এইটো কিবা টপা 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 এইয়া চাওক মিথুন আৰু ৱাইফ বেহেন আৰু এইয়া বেটি এইয়া পুৰা নটকি মানে তাই তো এতিয়া আমি অকণমান বহিলো হেপিয়ালি লৈ গাং ভাই হেপিয়ালি লৈ গাং তো আলহী আহিছে বোলে ভাইটো মানে ৰাতি হ'ল তো এতিয়া মানে মই ঘৰলৈ গ'লো ঘৰত আহি পালো আহি পাই পুৰা দেহাই আলু ভাজি কৰি আছে মজাকে মাংসৰ লগত আৰু লগত এয়া লগত দাল বনাই আছে আৰু মোৰ আহি পাওঁতে 19 মিনিট হৈ গ'ল এই মানে কি কওঁ আৰু এই সোমাই যোৱাৰ লগে লগে অকণমান টাইম লাগে ন ওলাই যাব ওলাই আহিব কাৰণে অঁ দেহা বনাই লোৱা দেই তুমি মানে মোৰ অকণমান হেল্প কৰিম আৰু এইটো ফ্ৰাইড কৰি দিম এইটো গাহৰি পেটো তো মই এইটো মই ফ্ৰাইড কৰিম আৰু ধুনীয়াকৈ এই মছলা দিব লাগিব ন এই কি ক'ম ন মানে মানে নিজৰ নিজৰ ঘৈণীয়েক মানে মছলা নাই কাক মছলা দিম ন জাষ্ট হাগি ওলাইছিলে ইয়াৰ পৰা এই ভাইটি এটা আহি গ'ল নহয় মোৰ ভাইটি চাই নাই মৰমৰ ভাইটি মানে আমাৰ চবতকৈ মৰমৰ ভাইটি মানে কি নিমৰ ভাইটি এয়া ভাইটি আহিছে সুৰজ ভাই তো কি খবৰ পাই বহুত দিনৰ মূৰত ভালে খবৰ আছো আৰু আপোনালোকৰ আশীৰ্বাদত মোৰ ভৰি চোৱা নাই নহয় মোৰ আশীৰ্বাদ ল'বলৈ হয় নেকি তো এনিৱে বাকী ভাল ন বাকী ভালে আছো অঁ দিয়া তুমি আহিলে তেতিয়া আহিলা তুমি বহুত বহুত বেছি ভাল লাগিছে তাকে তাকে মাটি অহা চিষ্টেম নাই আহিব লাগে তাকে তাকে তই এতিয়া অকমান বহা বহি লওঁ দেই আৰু ভাইটি অকণ বহা দেই দেই অলমষ্ট মানে দেহাই 70% হেল্প কৰিছে আৰু মই 30% হেল্প কৰিছোঁ আৰু এই চব্জি বনোৱা হৈ গ'ল অলমষ্ট ডান মানে খটেক সময় অকণমান বহাইছোঁ বেয়া নাপাবা দেই এই চব্জিটো বনাই লৈছোঁ অলপ সময় লাগে না চব্জি বনাওঁতে তো বৰ মই মিল বনালো আৰু দেই এই ভাল বেয়া হওক খুৱাই লোৱা আৰু দেই তোমালোক দেই ধন্যবাদ দেই ইমানখিনি যোগাৰ কৰি দিছে এই মানে এই খৰধৰকৈ হ'ল আৰু চাওক গাহৰি পেটু ভাজি কৰি আছে মজাকৈ যিহেতু এইটো ডিপ ফ্ৰাই হ'ব ভাল লাগিব কিন্তু খাই দেই
যেহেতু আলহী আহিছে তার কারণে স্পেশালি বনাইছো। তো এয়া বনোয়া হলে আর এয়া রস করিম বনোয়া হয়ে গেল আর খাওয়া বা আপনারা চিনাই করাম কোন কোন আছে, যেহেতু মোর বহুত বহুত মেমোরিজ আছে এটার লগত। এয়া চাওক দুজন প্রাণী আহি গল, এয়া পলি দাদা, এয়া হল অধ্যাপক দাদা। তো ভালে ভালে আহি পালে ন, কত পাইছে এনে পিছে শিলাপথার ইয়ালে আহিছে মানে মোক লগ করবলে। চাওক ইমান ডাঙর ফ্যান আমি, খেতিজ ব্লগসৰ সাবস্ক্রাইবার হয় লগ কৰিব আহিছো। হয় নেকি? এ চাইছে না লিগাং খাবলৈ কাৰণে আৰু লগ কৰিব কাৰণে চাইছে না, ইমান দূৰৰ পাইছে ডিব্ৰুগড়ৰ পৰা। প্রাণী আহিছে রাজি ভাই, এয়া চাওক মেইন প্রাণী, আজি দেড় বছৰৰ পৰা ভাত চাই আছো আহিব আহিব বুলি। এয়া চাওক রিবাং পেগু দেই। A few moments later, almost 10:30 বাইছে, সবে খোৱা বোৱা কৰি সবে যাব লৈছে কি আৰু। এট লাষ্ট বহুত ভাল লাগিছে আপোনালোকে ইমান দূৰ পাইছে মোক লগ কৰিব কাৰণে। চ' মানে ভাল লাগিলে, বহুত বহুত বেছি ভাল লাগিছে, যিহেতু মানে কাৰোবাৰ চলে কি হ'ব, বহুত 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 আগৰ পুৰণা লগৰ হয় আৰু মানে দাদা হয়। ত' মানে এতিয়া এইটোক বিদায় দিলোঁ। A few moments later, যেহেতু বহুত বেছি ভাগৰ লাগিছে, সময় 12:00 বাজি গৈছে, তো মই বেছি ভিডিঅ' দিবলগীয়া নকৰোঁ আৰু। টিল দেন বাই বাই, টেক কেয়াৰ, গুড নাইট।